আকৌ অসমৰ ছোৱালী হয়, বিহাৰৰ ল'ৰা মোক বিয়া পাতিলে। বিয়া পাতি পেলাই মোৰ গৰ্ভৱস্থিত, পেটত মোৰ 7 মাহৰ কেঁচুৱা এটা আছে। ল'ৰাই গৰ্ভৱস্থা কৰি পেলাই অসমৰ পৰা হায়দৰাবাদলৈ পলাই গ'ল। পলাই পেলাই ফোনো নকৰে, ফোনো ৰিচিভ নকৰে, বিজি কলত ভৰাই থৈছে। মই ঘৰ এখেতৰ ঘৰ আহি পালোঁ, পোৱাৰ আগত বুঢ়া বুঢ়ীয়ে কষ্ট দিছে, খোৱা পিন্ধাত কষ্ট দিছে, বজাৰ হাত একো পাচলি বজাৰ কৰি নানে, আৰু মোক কাম বন কৰিবলৈ কয়, ইটো কৰ সিটো কৰ, সেইবোৰ কয়। বুঢ়ীয়ে ৰাতিপুৱা শুই উঠি পেলাই বকিয়ে থাকে, চাহ অকণো নিজৰ পৰা বনাই নাখায়। মই এনেকুৱা মানুহজনী কেনেকৈ কৰি থাকিম আৰু কেনেকৈ কৰি খাম? আপোনালোক বিচাৰ কৰক, অসম চৰকাৰে মোক হাতযোৰ কৰি কৈছোঁ, আপোনালোক মোক সহায় কৰক। মই বাহিৰৰ ছোৱালী হয়, তাত কেনেকৈ গৌৰি থাকোঁ, কেনেকৈ কৰি কি কৰোঁ, আপোনালোকৰ সহায় মই বিচাৰিছোঁ। ল'ৰাটো ইয়াতে আমাৰ ডেৰঘাটে আছিলে, একেলগে আছিলে। ল'ৰাটো হোটেলত কাম কৰি থাকোঁতে তাৰ লগত ভাল পোৱা হ'ল, লগতে ল'ৰা ভণ্টি ইয়াতে প্ৰেগনেণ্ট হ'ল। তাৰ লগত ঘৰ গ'ল ল'ৰাটো, ঘৰ যোৱাৰ পাছত ল'ৰাটো পলাই দিলে। ভণ্টি গৈছে তালৈ বিহাৰলৈ, যোৱাৰ ল'ৰাটো পলাই দিছে, 6 মাহত নাই। শাহু বুঢ়ী আছে, কষ্ট কৰি দিছে, ভাত তৰকাৰী খোৱা ইফৰ সিফৰ কষ্ট দিওঁতে, আৰু ভণ্টিয়ে তাকে ফোন চোন কৰা নাই ল'ৰাটো। তাকে আৰু ফিলে অকণ 7 মাহ প্ৰেগনেণ্ট হৈ আছে, ঘৰত আৰু বিহাৰ পৰা থানালৈ যাব নিদিয়ে, কষ্ট দিয়ে, ভাত চাত বনাব দিয়ে, শাহু বুঢ়ীয়ে মানে বেঙেনা আৰু কিবা কিবি খাবলৈ দিয়ে, তেনেকে কত থাকিব? ল'ৰাটো পলাই দিছে নাই ঘৰত। অসম চৰকাৰৰ সহায় বিচাৰিছে, ফেচবুকত দিছে, যাতে ভণ্টিক চৰকাৰে অসম চৰকাৰে প্ৰশাসনে লৈ আহক, তাকে মই বিচাৰিছো। ছোৱালীজনী মানে বিহাৰৰ ল'ৰাৰ লগত বিয়া হ'ল, বিয়া হৈ পেলাই এতিয়া গুচি গ'ল ল'ৰাটোক বিচাৰি, ল'ৰাটো পলাই গ'ল, এতিয়া তাত খাব ফুৰিব তাত দিগদাৰি কৰি আছে। এতিয়া কি বিচাৰিছে আপোনালোকে কওকচোন, এতিয়া চৰকাৰে কি বিচাৰ কৰক, কিবা সহায় কৰি দিয়ক ছোৱালীজনীক।